Amidinal Swagotam Studio, Mapapori, Amidicom, Ban Bibi Hikar, Coborlo, so Majuli to Sotacom, Majuli Bane Hong Hydro, Taran Korese, Majuli Pocot, Saporit, Bano Singi, a con Cator Dolon, Con, Canton, a Sokur Passart, a Singi Porsami, Hedris Sotacom, Mul Potter, Porotoka, Cator Dolon, Con, Hangi, Jatai, Bebosta, Bichino Hopurse, Camera Bondi, Risotequiso, or AI Con Cator Dolon, it along Dolon Conor, there as you do, Putoro Concoi Gaul, Pocot Sapor and Solo Con Gaul. দুর্যোগ নামি হইছে দলংখন ভাঙার ফলত দলংখন ভাঙি গৈছে জলস্তর বৃদ্ধি পোৱাৰ ফলত পানি পৰিমাণ যেতে বৃদ্ধি পাইছে পানী উঠোৱা লৈ গৈছে দলংখন ভাঙি পৰিছে দলংখন কেমেৰা সন্মুখত আমি কেমেৰাত পোৱা এই দৃশ্য দেখুৱাইছো আৰু মূল পথৰ পৰা মূল পথৰতে আছিল ভকতচাপৰি অঞ্চলৰ পুনৰ এবাৰ কৈছো 17 খন গাঁৱলে এটা দুর্যোগ কঢ়িয়াই আনিছে কাৰণ 17 খন গাঁৱৰ যোগাযোগৰ ব্যৱস্থা আছিল মূল পথৰ ওপৰত আছিল এই দলংখন মূল পথৰ ওপৰত থকা এই দলংখনে যোগাযোগ কৰিছিল কিটো পাৰ আমি দেখুৱাইছো যিটো দৃশ্য আমি এই মুহূৰ্তত দেখুৱাই গৈছো ভকতচাপৰি অঞ্চলত এই ঘটনাটো সংঘটিত হৈছে কিছু সময় পূৰ্বে যেতিয়া আমি জনাইছিলোঁ যে মাজুলীৰ বৰ্তমান এক ভয়ংকৰ পৰিস্থিতি সৃষ্টি হৈছে বানৰ কবলত পৰিছে মাজুলীৰ বিভিন্ন অঞ্চল তাৰ মাজত যিখন দলংৰ কথা তেওঁলোকে কৈ আছিল সেই অঞ্চলৰ লোকসকলে কৈ আছিল যে এই দলংখন হয়তো খুব কম সময়ৰ ভিতৰত ভাঙি পৰিব সেয়াই দেখিবলৈ পোৱা গৈছে যে এই দলংখন কেনে ধৰণে ভাঙি পৰিছে যাৰ ফলত এতিয়া সেই ইপাৰে থকা বা এপাৰে থকা 17খন গাঁৱৰ মাজত 17খন গাঁৱৰ মাজত যাতায়াত ব্যৱস্থা এতিয়া বন্ধ হৈ পৰিব দুর্যোগ নামি আহিছে তেওঁলোকলৈ আৰু এনে ধৰণে মাজুলী যি ধৰণে এটা ভয়ংকৰ বান গতিকে এই বানৰ ফলত যথেষ্টখিনি সমস্যাৰ সৃষ্টি হৈছে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আমাৰ সাংবাদিক ভাস্কৰ যেতিয়া আমাক দেখুৱাইছিলে পোৱাৰ ভাগতো বা কালিও সেই কথা আমাক জনাইছিলে এগৰাকী আশাকৰ্মীয়ে কেনেকৈ কেইবাগৰাকীও গৰ্ভৱতী মহিলাক নিজৰ ঘৰতে ৰাখিব লগা এটা পৰিৱেশৰ সৃষ্টি হৈছে কাৰণ যাতায়াত কৰিব নোৱাৰে কলৈকো যাব নোৱাৰে চিকিৎসালয়লৈ আহিবলৈ যিবোৰ দলং আছিলে সেয়া ভাঙি গৈছে ব্যৱস্থা যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে শেষ হৈ যোৱা বুলি ক'ব পাৰি গতিকে কৰবাত যদি যথেষ্ট সমস্যা আহি পৰিব 17 খন কৈ গাঁও যোগাযোগ বিচ্ছিন্ন হৈ পৰিব বুলি কোৱা হৈছে মই খবিকে জানি নিশ্চিতভাৱে চাওক যে কেইবাদিনো ধৰি নাইবা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ বৃদ্ধি পাইছিল আৰু এই নদীৰ জলস্তৰ বৃদ্ধি পোৱাৰ পাছতে আচলতে বিভিন্ন সমস্যা সন্মুখীন হৈছে মাজুলী বিশেষকৈ নদী কাষৰীয়া যিসমূহ গাঁও সেই গাঁওসমূহত বিভিন্ন যি বানৰ পৰিস্থিতি অৱনতি ঘটিছে দৈনিক আৰু বৰ্তমান সময়ত ভকতচাপৰি অঞ্চলৰ যি 17খন গাঁও আছিল মূল পথৰ লগত তেওঁলোকৰ যি যাতায়াতৰ যোগাযোগৰ একমাত্ৰ মাধ্যম কাঠৰ দলংখন ইতিমধ্যে ভাগি গৈছে আৰু এই কাঠৰ দলংখন ভাগি যোৱাৰ লগে লগে আচলতে 17খন গাঁৱৰ ৰাইজে হাহাকাৰ পৰিস্থিতিৰ সন্মুখীন হ'ব কাৰণ তেওঁলোকৰ যি ৰোগী আছে যিসকল স্কুলীয়া ছাত্ৰ ছাত্ৰী আছে বা বিভিন্ন কামত যিসকল ওলাই আহিব লাগে সেই গাঁওখনৰ পৰা তেওঁলোকৰ বাবে যথেষ্ট হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হ'ব আৰু যিহেতু এই নদী কাষৰীয়া গাঁও অঞ্চলটো ইতিমধ্যেই বানে তেওঁলোকক বানৰ কবলত পৰিছে গতিকে এই সময়ত কেনেদৰে জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰে সেই লোকসকলক কেনেদৰে সেই অঞ্চলটোত সাহাৰ্য বিতৰণ কৰে বা সেই অঞ্চলটোৰ পৰা ওলাই অহাৰ ক্ষেত্ৰত ৰোগী ওলাই অহাৰ ক্ষেত্ৰত বা স্বাস্থ্য কলেজীয়া স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলক অনাৰ ক্ষেত্ৰত কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰে বৰ্তমানলৈকে জানিব পৰা নাই যদিও বৰ্তমান সময়ত এটা কথা জানিব পৰা নাই ভাস্কৰ আচলতে যিটো যিখিনি সমস্যা এতিয়া আপুনি যিখিনি সমস্যাৰ কথা ক'লে সেইখিনি সাধাৰণ সমস্যা নহয় গতিকে এই ক্ষেত্ৰত প্ৰশাসনৰ ব্যৱস্থা বা তেওঁলোকক উদ্ধাৰ কৰা বা অন্য ঠাইলৈ অনা তেনেকুৱা ধৰণৰ কাম আৰম্ভ কৰাই নাই নেকি নিশ্চিতভাৱে মই সেই কথাটোকে ক'ব বিচাৰিম মাজুলীৰ ৰাজহ চক্ৰৰ বিষয়গৰাকীয়ে এইমাত্ৰ জানিবলৈ দিছে যে এছ ডি এফ বাহিনী মোতায়েন কৰা হ'ব যিহেতু দুই পাৰৰ লগত সংযোগ স্থাপন কৰিবৰ বাবে এছ ডি এফৰ স্পীড বোট থাকিব তেওঁলোকৰ দ্বাৰা ৰোগীয়ে হওক বা বিভিন্ন কামত মূল পথলৈ ওলাই আহিব বিচৰা বজাৰ সমাৰ কৰিবলৈ ওলাই আহিব বিচৰা স্কুলৰ ছাত্ৰ ছাত্ৰীসকলক অনা নিয়া কৰিবৰ বাবে এছ ডি এফ আৰু আই ডব্লিউ টিৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ এখন নৌকা ইয়াত প্ৰদান কৰাৰ কথা তেওঁ জানিবলৈ দিছে গতিকে এই সময়ত তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ কৰিবনে নকৰে কাৰণ কিয় ৰোগী আছে বা এতিয়া আপুনি যিগৰাকী গৰ্ভৱতী মহিলাৰ সৈতে কথা পাতিছিলে তেওঁলোক আছে যিকোনো সময়ত ইমাৰ্জেঞ্চি আহিব পাৰে তেতিয়া কেনেধৰণে অনা নিয়া কৰা হ'ব এই মুহূৰ্তত আমি খবৰ লৈছিলোঁ আৰু কমলাবাৰী ঘাটৰ পৰা ইতিমধ্যে এছ ডি এফৰ যি দুখনকৈ নাও
মাজুলীত বৃদ্ধি হৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বানৰ কবলত মাজুলীত 61খনকৈ বিদ্যালয়সমূহ বন্ধ ঘোষণা জিলা প্ৰশাসনৰ মাজুলীৰ নদী কাষৰীয়া অঞ্চলৰ অৱনতি ঘটিছে বান পৰিস্থিতি আজিও বন্ধ হৈ আছে মাজুলী নিমাতী সংযোগী ফেৰী সেৱা বানাক্ৰান্তৰ বাবে চৌনতা শিবিৰৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে জলস্তৰ বৃদ্ধি পাইছে মাজুলীত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে বানৰ কবলত পৰিছে মাজুলীত 61খন বিদ্যালয়সমূহ বন্ধ ঘোষণা জিলা প্ৰশাসনৰ মাজুলীৰ নদী কাষৰীয়া অঞ্চলত অৱনতি ঘটিছে বান পৰিস্থিতি আজিও বন্ধ হৈ আছে মাজুলী নিমাতী সংযোগী ফেৰী সেৱা বানাক্ৰান্তৰ বাবে চৌনতাকৈ শিবিৰৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে ইতিমধ্যে আমাৰ সাংবাদিক ভাস্কৰে এই সন্দৰ্ভত সবিশেষ জনাইছে আৰু ইফালে মাজুলীৰ ভকত চাপৰি 17খন গাঁৱৰ ৰাইজৰ একমাত্ৰ ভৰসা হৈছে টুনি নদীৰ কাঠৰ দলংখনৰ দুটাকৈ খুঁটা বহি যোৱাত লোক নিৰ্মাণ বিভাগে বন্ধ কৰি দিছিলে সেই দলংখন আৰু সেই দলংখনে ইতিমধ্যে ভাঙি পৰা আমি দেখুৱাইছো ফলত পথচৰে বন্ধ হৈ পৰিছে এতিয়া যাতায়াত ব্যৱস্থা এনে সময়তে এগৰাকী আশাকৰ্মী আমি কিছু সময় পূৰ্বে ভাস্কৰৰ সৈতে এই কথাই পাতিছিলো যে এতিয়া একেবাৰে যোগাযোগ যিহেতু বিচ্ছিন্ন হৈ পৰিছে গতিকে অনিশ্চিত বিপদৰ আশংকাত আলিমুৰ গাঁৱৰ আশাকৰ্মী ৰিজুৰ আছে নিজৰ ঘৰতে কেইবাগৰাকীও পাঁচগৰাকীকৈ গৰ্ভৱতী মহিলাক ৰাখিছে এতিয়া ভাস্কৰ সেই প্ৰতিবেদন আমি পুনৰ এবাৰ আগবঢ়াম মই দেখুৱাইছো আউনীআটী আলিমুৰ গাঁৱৰ ৰিজু দাসৰ আশাকৰ্মী ৰিজু দাসৰ বাসগৃহত এনেদৰেই গৰ্ভাৱলক ৰখা হৈছে আৰু যিহেতু এই ভকত চাপৰি অঞ্চলৰ ৰাইজে দীৰ্ঘদিন ধৰি এখন উপযুক্ত দলঙৰ এখন ভাল দলঙৰ আশা কৰিছিল কিন্তু সেই দলংখন মাত্ৰ কেইবছৰমানৰ ভিতৰতে আচলতে ভাগি জহি খহি গৈছে আৰু বৰ্তমান সময়ত যিহেতু দেখুৱাইছো তাৰ মাজতে আমি পুনৰ এবাৰ কৈছো যিখন দলঙৰ কথা ভাস্কৰে কৈ আছে বা যিখন দলঙৰ বাবে এই মহিলা আশাকৰ্মীগৰাকীয়ে যিহেতু এই মহিলাসকলক সেইগৰাকী আশাকৰ্মী ৰিজুত আছে নিজৰ ঘৰত ৰাখিছে সেই দলংখন ভাঙি গৈছে যিখন দলঙৰ খবৰ আমি কালিৰ দিনটোতো দিছিলোঁ আমি জনাই গৈছিলো সবিস্তাৰে জনাইছিলো যে এই দলংখনৰ দুটাকৈ খুঁটা যিহেতু উৱলি গৈছে গতিকে দলংখন যিকোনো সময়তে ভাঙি পৰিব পাৰে আৰু আজি যিটো খবৰ আজি যিটো ভিজুৱেলচ আজি যিটো কিছু সময় পূৰ্বৰ বাতৰি সেয়া হৈছে সেই দলংখনে ভাঙি পৰিছে দুটাকৈ খুঁটা উৱলি যোৱাৰ কথা আমি কৈছিলো আৰু তাৰ মাজতে আমি যিটো প্ৰতিবেদন বিশেষ প্ৰতিবেদন আমি যিহেতু আগবঢ়াইছিলো যে এগৰাকী আশাকৰ্মী ৰিজু দাসে নিজৰ ঘৰতে পাঁচগৰাকীকৈ মহিলাক তেওঁ ৰাখিছে কাৰণ যাতায়াত কৰাত অসুবিধা তেওঁলোকৰ যিকোনো সময়তে তেওঁলোকক চিকিৎসালয়লৈ লৈ যাব লগা হ'ব পাৰে গতিকে এতিয়া কথা হৈছে যে এই দলংখন ভাঙি যোৱাৰ ফলত যিহেতু ভাঙিব বুলি পূৰ্বৰে পৰা এটা আশংকা কৰা হৈছিলে যাতায়াত ব্যৱস্থা বন্ধ কৰিয়ে দিয়া হৈছিলে অৱশেষত দলংখন ভাঙি পৰিছে মাজুলী জলস্তৰ বৃদ্ধি পাইছে কেইবাখনো বিদ্যালয় বৰ্তমান তাত বন্ধ কৰি দিয়া হৈছে আৰু তাৰোপৰি এইসকল লোকক এইসকল ৰোগীয়া হওক বা গৰ্ভৱতী মহিলাকে হওক তেওঁলোকক নিবৰ বাবে আনিবৰ বাবে চিকিৎসালয়লৈ লৈ যাবৰ বাবে বা ৰাইজক য'ত য'ত ৰাইজ তাত আছে তেওঁলোকক উদ্ধাৰ কৰিবৰ বাবে নিৰাপদ স্থানলৈ আনিবৰ বাবে ইতিমধ্যে জানিব পৰা অনুসৰি কিছু সময় পূৰ্বে ভাস্কৰৰ সৈতে যেতিয়া আমি কথা পাতিছিলোঁ তেওঁ আমাক জনাইছিলে যে বোট দিয়া হৈছে গতিকে নাও দিয়া হৈছে তেওঁলোকক তাৰ পৰা অনা নিয়া কৰিবৰ বাবে যোগাযোগ কৰিবৰ বাবে কেইবাখনো এছ ডি আৰ এফৰ তৰফৰ পৰা ইতিমধ্যে নাও পঠিওৱা হৈছে বুলি কোৱা হৈছে গতিকে উদ্ধাৰ অভিযান অব্যাহত ৰখাৰ কথা ইতিমধ্যে কোৱা হৈছে যে আৰম্ভ হৈছে তৎপৰতাৰে আৰম্ভ হৈছে উদ্ধাৰ অভিযান অতি তৎপৰতাৰে আৰম্ভ কৰা হৈছে কাৰণ এক প্ৰকাৰ ক'বলৈ গ'লে আচলতে যিহেতু আশংকাই কৰা হৈছিলে যিহেতু দুৰ্যোগ নামি আহিব বুলি আশংকা কৰা হৈছিলে এখন দলং ভাঙি পৰিব বুলি কালিৰ দিনটোত আশংকা কৰা হৈছিলে গতিকে আশংকা কৰাৰ সময়ছোৱাতে যদি তেতিয়াই তাত থকা লোকসকলক য'ত যেনেধৰণে আছে তেওঁলোকক নিৰাপদ স্থানলৈ অনাৰ ব্যৱস্থা কৰিব লাগিছিল নিশ্চিত ৰূপত কিন্তু সেয়া আচলতে এটা ঘটনা ঘটি যোৱাৰ পিছতহে কৰা হয় গতিকে আজিৰ দিনটোত দলংখন যেতিয়া ভাঙি পৰিল ভাঙি পৰাৰ পিছত বৰ্তমান তাত ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু যিহেতু আমি অন্য এক প্ৰতিবেদন আকাৰে দেখুৱাই গৈছোঁ যে এগৰাকী আশাকৰ্মীৰ ঘৰত পাঁচগৰাকীকৈ মহিলা গৰ্ভৱতী মহিলাক ৰখা হৈছে আশাকৰ্মীগৰাকীৰ মহানুভৱতা যে তেওঁ চিন্তা কৰিছে যে ক'লৈ লৈ যাব কেনেকৈ লৈ যাব লৈ যোৱাৰ ক্ষেত্ৰত চিকিৎসালয়লৈ যথেষ্ট সমস্যা আহি পৰিব গতিকে তেওঁৰ ঘৰত ৰাখিলে হয়তো যাতায়াতৰ ক্ষেত্ৰত কিছু পৰিমাণে তেওঁলোকে সুবিধা পাব সেইবাবে তেওঁ নিজৰ ঘৰতে ৰাখিছে পাঁচগৰাকীকৈ গৰ্ভৱতী মহিলাক যিকেইগৰাকী মহিলাও নিজৰ বাসগৃহৰ পৰা তেওঁলোকে চিকিৎসালয়লৈ যাব পৰা কোনো ব্যৱস্থা নাই আৰু এতিয়া কাৰণ যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে যিখন দলঙৰ কথা কৈ থকা হৈছে এই দলংখন ভাগি পৰা আশংকাতে ইয়াৰ পৰা এই গাঁওখনৰ পৰা সিফালে থকা 117খন গাঁও যিহেতু আমি কৈছোৱে যে যোগাযোগ বিচ্ছিন্ন হৈ পৰিব তাৰে কোনো
এখন গাঁৱৰ পৰা মহিলা কেগৰাকীক লৈ অহা হৈছে পূৰ্বতে তেওঁ আনিছে ৰিজুত আছে পূৰ্বতে আগতীয়াকৈ সেই মহিলাগৰাকীক তাৰ পৰা উদ্ধাৰ কৰিছে পাঁচগৰাকীক মহিলাক আগতীয়াকৈ আনি তেওঁ ঘৰত ৰাখিছে কাৰণ যিহেতু দলংখন ভাঙি যোৱাৰ আশংকা প্ৰকাশ কৰাই হৈছিলে দুটা দুটা উৱলিয়ে গৈছিলে আৰু সেয়াই হ'ল দলংখন ভাঙি পৰিল গতিকে এনেকুৱা ধৰণে আচলতে ৰিজুত আছে যেনেকৈ আগতীয়াকৈ মহিলাগৰাকীক সহায় কৰিলে সেইকেইগৰাকী মহিলাক এনেকৈ যদি তাত যিসকল লোক আছে তেওঁলোককো উদ্ধাৰৰ ক্ষেত্ৰত বা তেওঁলোকৰ শিবিৰৰ ক্ষেত্ৰতো আৰু অধিক ব্যৱস্থা পূৰ্বৰে পৰা ৰাখিলেহেঁতেন আজি যিটো আৰম্ভ কৰিছে বৰ্তমান উদ্ধাৰ অভিযান আৰম্ভ কৰিছে বুলি জানিব পাৰিছে দুইটা গুচি গ'লহেঁতেন আজি